নমস্কার আবেলি খবরলৈ স্বাগতম স্টুডিওত মই পাপৰি প্ৰথমটো খবৰ মুক ৰাইজে সন্দেহ কৰিব নালাগে মই কেতিয়াও সরকারি ব্ৰাণ্ড এম্বেসাডৰ নহয় যুৱপ্ৰজন্মক খেতিৰ প্ৰতি আকৰ্ষিত কৰি ৰাজ্যৰ কৃষি খণ্ডক আগুৱাই নিবলৈ খেতিৰ কামত লাগিছো এই মন্তব্য কৰিছে হাৰ্টথ্ৰব জুবিন গাৰ্গে ইয়াৰ উপৰি কা আন্দোলন সন্দৰ্ভত নিজৰ স্থিতি পুনৰবাৰ স্পষ্ট কৰি জুবিন গাৰ্গে কয় মই নিস্বাৰ্থভাৱে কা আন্দোলনত লাগিছিলোঁ আৰু মই সদায় লাগিছো কা আন্দোলনৰ কথা আহিলে মই আকৌ প্ৰতিবাদ কৰিম সুপারহিট ছবি ডক্টর বেজ বৰুৱাৰ সিকুয়েল মুকলি অনুষ্ঠানত এই মন্তব্য কৰিছে হাৰ্টথ্ৰব জুবিন গাৰ্গে জুবিন গাৰ্গৰ যিটো ব্ৰেণ্ড কৃষিখণ্ডৰ ব্ৰেণ্ড এম্বেচাডৰ হোৱাৰ যি কথা সেই সময়ত ঘোষণা কৰা হৈছিল তাৰ পাছতে দেখিবলৈ পোৱা গৈছে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কিন্তু এতিয়া যিটো কথা ইতিমধ্যে জুবিন গাৰ্গে জনাইছে যে মই খেতিৰ প্ৰতি যুৱ প্ৰজন্মক আকৰ্ষিতহে কৰিব বিচাৰিছোঁ যুৱ প্ৰজন্ম খেতিৰ প্ৰতি আকৰ্ষিত হ'লে আগবাঢ়িব ৰাজ্য গতিকে এনেধৰণে সুন্দৰভাৱে জুবিন গাৰ্গে সংবাদ মাধ্যমৰ আগত জনায় আকৌ হুলস্থুল কৰিম খালি এতিয়া আমি ৰাস্তাত ওলাব নোৱাৰোঁ কথাটো হ'ল প্ৰব্লেমটো সেইখিনিত চ' বিপ্লৱটো সদায় থাকিব এটা ভাল কথা যেতিয়া বিপ্লৱ কৰা হয় সেই বিপ্লৱ কেতিয়াও পদদলিত কৰিব নোৱাৰে কোনো এতিয়া ভাল কথাটো এইটো আমাৰ আচলতে অধিকাৰ এইটো এই কথাটোত মাত মতাটো চ' এইটো আমি সদায় মাতি যাম ব্ৰেণ্ড এম্বেচাডৰ মই হোৱা নাই ভুলকৈ ভাবিছে এইটো চৰকাৰৰ ফালৰ পৰা অহা নাই এইটো মোৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা কৈছে যে আপুনি খেতি বাতিত যিহেতু লাগিছে আপুনি আমাৰ যিবিলাক স্কিম আছে আমাৰ কাম আছে আপুনি প্ৰমোট কৰক দেট ইজ সেইটো ব্ৰেণ্ড এম্বেচাডৰ নহয় সেইটো চৰকাৰৰ ফালৰ পৰা যেতিয়া ব্ৰেণ্ড এম্বেচাডৰ হয় তেতিয়া কাগজ কলমত হয় এগ্ৰিমেণ্ট হয় পইচা দিয়ে সেইটো এনেকুৱা কথা নহয় এইটো মানে মোৰ যিটো মই আন্দোলন কৰিব খুজিছোঁ সেইটো আমাৰ এতিয়া এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টে আমাক হেল্প কৰিছে ছেৰিকালচাৰ কৰিছে হৰ্টিকালচাৰ কৰিছে পলট্ৰিয়ে কৰিছে ফিছাৰী কৰিছে কাৰণ তেওঁলোকৰ সহায় অবিহনে আমি আগবাঢ়িব নোৱাৰোঁ কাৰণ তেওঁলোকে আমাক সহায় কৰিব লাগিব তেতিয়াহে সকলোৱে গম পাইছে খেতি বাতিৰ এটা বিপ্লৱ চেষ্টা কৰিছোঁ চ' তাৰ কাৰণেও এতিয়া গোটেই অসম ঘূৰিব লাগে মই নৱেম্বৰ মানৰ পৰা চাগে মই গোটেই অসমত গাঁৱে গাঁৱে ঘূৰি মটিভেট কৰাৰ কাৰণে আমাৰ ল'ৰা ছোৱালীক যাতে মাটি পৰি থাকিব নালাগে আমাৰ মাটিখিনি যাতে আমাৰ কামত আহে আমাৰ মানুহৰ কাৰণে সেইটো সেইটো তেওঁলোকৰ ব্যক্তিগত কথা মই একো মান নামাতোঁ সেইটো এতিয়া তেওঁলোকে ব্যক্তিগতভাৱে কেনেকৈ ভাবিছে মই কি কৰোঁ এতিয়া মই নন পলিটিকেল থাকোঁ মই মানুহৰ লগত কাম কৰোঁ সেইটো এটা মই নিজেও বুজি নাপালোঁ কথা মই মোক ইমান পুছ কৰিলে কাৰ সময়ত মইতো আৰু মানে নিস্বাৰ্থভাৱে কাম কৰোঁ যি কৰোঁ চ' মই মোৰ কৰ্তব্যখিনি কৰিলোঁ মোৰ দায়িত্ব আছিলে এইটো অসমীয়া জাতিৰ প্ৰতি আমাৰ জাতীয়তাবোধৰ প্ৰতি চ' এইখিনি কৰি যাম সদায় কৰি যাম এতিয়া আকৌ কাহ আহিলে আকৌ গুলচুল কৰিম ব্ৰেকিং নিউজ তেজপুৰৰ বিধায়ক বৃন্দাবন গোস্বামী কোভিড পজিটিভ কৰোণাত আক্ৰান্ত বিধায়কগৰাকীৰ পত্নী আৰু গাড়ী চালক বিধায়কগৰাকীৰ ঘৰৰ বন্ধ কৰাৰ ল'ৰাজনো কৰোণাত আক্ৰান্ত হৈছে তেজপুৰ ঊষানগৰস্থিত বাসগৃহত চাৰিগৰাকী হোম কোৱাৰেণ্টাইন হৈ আছে শুকুৰবাৰে জি এম চি এইচলৈ চিকিৎসাৰ বাবে আহিব বিধায়কগৰাকী পুনৰবাৰ জনাইছো তেজপুৰৰ বিধায়ক বৃন্দাবন গোস্বামী কোভিড পজিটিভ পোৱা গৈছে কৰোণাত আক্ৰান্ত বিধায়কগৰাকীৰ পত্নী আৰু গাড়ী চালকো কৰোণাত আক্ৰান্ত পত্নীও কৰোণাত আক্ৰান্ত বিধায়কগৰাকীৰ ঘৰৰ বন্ধ কৰা ল'ৰাজনো কৰোণাত আক্ৰান্ত হৈছে তেজপুৰ ঊষানগৰস্থিত বাসগৃহত চাৰিগৰাকীকে হোম কোৱাৰেণ্টাইন হিচাপে ৰখা হৈছে শুকুৰবাৰে জি এম চি এইচলৈ চিকিৎসাৰ বাবে আহিব বিধায়কগৰাকী ডিমাহাসাওত উন্নয়নৰ ফুপুলা স্বৰূপ ওঠৰ মাহত নিৰ্মাণ সম্পূৰ্ণ হ'বলগীয়া পথৰ নিৰ্মাণ সম্পূৰ্ণ নহ'ল 34 মাহৰ পিছতো 35 মাহে সম্পূৰ্ণ নহ'ল ডিমাহাসাওৰ মাইবং জাফৰা গাঁৱৰ পথ নিৰ্মাণৰ কাম বিধ্বস্ত হৈ পৰা পথছোৱা নিৰ্মাণ সম্পূৰ্ণ নোহোৱাত ক্ষোভিত হৈ পৰিছে জাফৰা গাঁওবাসী নিৰ্দিষ্ট সময়ত কাম সম্পূৰ্ণ নকৰাত পথছোৱাত নিয়োজিত ঠিকাদাৰৰ বিৰুদ্ধে জাননী জাৰি কৰিছে মাইবঙৰ গড়কাপ্তানী বিভাগৰ কাৰ্যবাহী অভিযন্তাই এয়া আমি দৃশ্য দেখুৱাইছোঁ য'ত 34 মাহে এই পথটো নিৰ্মাণৰ কাম সম্পূৰ্ণ নহ'ল য'ত নেকি 18 মাহতে শেষ কৰাৰ কথা ইতিমধ্যে কোৱা হৈছিলে অসম্পূৰ্ণ হৈ ৰ'ল মাইবং জাফৰা গাঁৱৰ এই বিশেষ পথটো ঠিকাদাৰৰ লেহেমীয়া কাম যাৰ ফলত ৰাইজ ক্ষোভিত হৈ পৰিছে আমাৰ মাইবং টু য়াবৰা জো হয় পি এম জি ৱাই স্কিমছ মে জো দিয়া গিয়া ও ৰাস্তা জো আজ তক ঠিক নাই হোৱা 4 অৰ 5 চাল হৈ গিয়া ইতনা আচ্ছা ইতনা স্কিম আচ্ছা দেনে কে বাৱজুদ ভি এই ৰাস্তা ঠিক নাই হোৱা নিচে গাঁও ৱালা কা আনা জানা কে লিয়ে প্ৰব্লেম আৰু কোনো বেমাৰী হোতা হয় হস্পিটেল লেকি যাওঁ কে লিয়ে ভি হম লোগোঁ কা বহুত তকলিফ হোতা হয় ইছলিয়ে ইছ ৰাস্তা জো হয় জলদি সে জলদি ঠিক হোৱা চাহিয়ে হামৰা গাঁও কা আদমী বোলো চাহি আবৰা কা বোলো চাহি দূসৰা দূসৰা চাহি হামৰা এই ৰাস্তা কো চলনে ৱালা জো হয় 6-7 গাঁও হোতা হয় লেকিন পি এম জি ৱাই স্কিম মে জো ডাবৰা তক দিয়া গিয়া এই এম এ দিল্লী ঠিক হোৱা চাহিয়ে জলদি সে জলদি ঠিক হৈ জানা চাহিয়ে
ব্রেকিং নিউজ অভিনেত্রী চেতনা দাসৰ স্বামীৰ দেহাৱসান চেতনা দাসৰ স্বামী বিমল চন্দ্ৰ দাসৰ দেহাৱসান কৰোনাত আক্ৰান্ত হৈ আছিল জিএনআৰচি চিকিৎসাধীন হৈ আছিল বিমল চন্দ্ৰ দাস ভূতত্ব জৰী বিভাগৰ পৰা অৱসৰ গ্ৰহণ কৰিছিল বিমল চন্দ্ৰ দাসে আৰু চেতনা দাস অভিনেত্রী চেতনা দাস যিদিনাখনে জিএমচিএইচত ভৰ্তি হৈছিল সেইদিনাখনে জিএনআৰচিত ভৰ্তি কৰোৱা হৈছিল অভিনেত্রী চেতনা দাসৰ স্বামীৰ দেহাৱসান ঘটিছে এই মুহূৰ্তৰ এক খবৰ আহি পৰিছে হাতত আৰু শোকাবহ খবৰ শোকস্তব্ধ হৈ পৰিছে সকলো অভিনেত্রী চেতনা দাসৰ স্বামীৰ দেহাৱসান ঘটিছে চেতনা দাসৰ স্বামী বিমল চন্দ্ৰ দাসৰ দেহাৱসান ঘটিছে ইফালে অভিনেত্রীগৰাকীও জিএমচিএইচত কভিড ৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন অৱস্থাত আছে আৰু শেহতীয়া খবৰ অনুসৰি তেওঁ বৰ্তমান সুস্থ যদিও কিন্তু শেহতীয়াকৈ এই খবৰ আহি পৰিছে আৰু নিশ্চিতভাৱে এই খবৰে শোকাহত কৰিব সকলোকে কৰোনাত আক্ৰান্ত হৈ বিমল চন্দ্ৰ দাস অৰ্থাৎ চেতনা দাসৰ স্বামীৰ মৃত্যু হৈছে জিএনআৰচি চিকিৎসাধীন হৈ আছিল এগৰাকী সৰবৰহী ব্যক্তি আছিল বিমল চন্দ্ৰ দাস ভূতত্ব জৰী বিভাগৰ পৰা অৱসৰ গ্ৰহণ কৰিছিল বিমল চন্দ্ৰ দাস ডিব্ৰুগড়ৰ অমানসিক নিৰ্যাতন কাণ্ডৰ দুজনক গ্ৰেপ্তাৰ কৰা হৈছে কুণাল সেনাপতি আৰু প্ৰিয়াংশু দেউৰী গ্ৰেপ্তাৰ কৰিছে লাহোৱাল আৰক্ষীয়ে লাহোৱালৰ ঘোঁৰা মৰা অঞ্চলৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে দুয়োকে ঘটনাস্থলীৰ পৰা জব্দ কৰা হৈছে এখন ছুইফ্ট ডিজায়াৰ বাহন প্ৰিয়াংশু দেউৰী ডাক্তৰ সিদ্ধি প্ৰসাদ দেউৰীৰ পুত্ৰ কুণাল সেনাপতি প্ৰিয়াংশুৰ বন্ধু দুই যুৱকক সোধা পোছা কৰিছে আৰক্ষীয়ে ঘটনাৰ মূল অভিযুক্ত ডাক্তৰ সিদ্ধি প্ৰসাদ দেউৰী আৰু ডক্টৰ মিতালী কোঁৱৰ দেউৰী বৰ্তমানেও পলাতক অৱস্থাত আছে শিশু নিৰ্যাতন কৰা হৈছিল এটি কণমানি শিশু শ্ৰমিকক যিহেতু শ্ৰমিক হিচাপে ৰখা হৈছিল ঘৰত আৰু তাৰোপৰি গাত গৰম পানী ঢালি দিয়াৰ দৰে ঘটনা সংঘটিত হৈছিল আৰু পৰৱৰ্তী সময়ত যিহেতু তেওঁলোক বৰ্তমান পলাতক অৱস্থাত আছে আৰক্ষীয়ে ইতিমধ্যে অভিযান আৰম্ভ কৰিছে আৰু পুত্ৰ তথা পুত্ৰৰ বন্ধুক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে চলি আছে চি ডাব্লিউ চি আমাৰ লগত একদিন পিছত আহিছে মই পৰহি চাৰ্জ লৈছোঁ তাৰপিছত আমি তাৰ আগতে আছোঁ এইটো আমাক কিবা ক্লু পাইছে তাৰ কাৰণে আমি বেলেগ ডিষ্ট্ৰিক্টতে আমাৰ টীম পঠাইছোঁ আৰু এইটো কেছত বিলকুল ঢিলাই নহ'ব এইটো ষ্ট্ৰিক্ট একশ্যন হ'ব বাইদেউ আপুনিতো আহিছে মোৰ লগত আমি কৈছোঁ ষ্ট্ৰিক্ট একশ্যন হ'ব কিন্তু কিছুমান ঢিলাই নহ'ব ইয়াতে আমি অলৰেডি দুটা ল'ৰাক আৰেষ্ট কৰিছোঁ আমি কিবা ক্লু পাই আছো এইটো একশন ষ্ট্ৰিক্ট একশন হ'ব অতি শীঘ্ৰে তাক আৰেষ্ট হ'ব আৰু অতি শীঘ্ৰে আমি একদম ষ্ট্ৰিক্ট একশন তাৰ ওপৰত ল'ম কিবা ডিলে নহ'ব তাতে সদৰ থানাৰ অ' চিয়ে কি কৰিলে প্ৰথম দিনা আমি এজাহাৰ দিয়াৰ লগে লগে ক'লে যে আপোনালোকে মেডিয়াত কথা নক'ব আমি আজিয়ে এৰেষ্ট কৰিম তাৰপিছত যেতিয়া মই ৰাতি তেওঁক ফোন কৰি সুধিলো যে মানুহ এৰেষ্ট কৰিলে নে নাই তেতিয়া ক'লে নহয় আমাৰ এই মিলন নগৰ আই চি কে আইও দিছোঁ আৰু তেওঁ গৈছে নেকি কি কৰিছে গম নাপাওঁ তাৰমানে কি বুজাব খুজিছে তাৰমানে তেওঁ বুজাইছে এইটোৱে বুজাইছে যে তেওঁ ইতিমধ্যে মেনেজ হৈ গ'ল আৰু মানুহখিনিক পলাবলৈ তেওঁ সুবিধা দিছে এইটো কিন্তু আমি কেতিয়াও মানি নলম সিদ্ধি প্ৰসাদ দেউৰী আৰু মৰাণ মহাবিদ্যালয়ৰ অধ্যক্ষা মিতালী কোঁৱৰক প্ৰশাসনে ৰক্ষণাবেক্ষণ দিছে বুলি আমি অনুভৱ কৰিছো যাৰ কাৰণে আজি পৰ্যন্ত তেখেতসকলে দুইগৰাকী ব্যক্তিক তেখেতসকলে কিয় গ্ৰেপ্তাৰ কৰিব পৰা নাই অতি শীঘ্ৰে যদি এই দুইগৰাকী ব্যক্তিক কৰায়ত্ব কৰি উচিত শাস্তি যদি প্ৰদান নকৰে তেন্তে পৰৱৰ্তী সময়ত কিন্তু আমি চাহজনী ছাত্ৰ সন্থাই ইয়াৰ প্ৰতিবাদত আমি গণতান্ত্ৰিক কাৰ্যসূচী হাতত ল'বলৈ বাধ্য হ'ম আৰু ইয়াৰ পৰা যদি কিবা পৰিস্থিতি উদ্ভৱ হয় তাৰ কাৰণে কিন্তু প্ৰশাসনে জগৰীয়া হ'ব আৰু ইফালে ডিব্ৰুগড়ৰ অমানসিক নিৰ্যাতন কাণ্ডক লৈ উত্তাল প্ৰতিবাদ ডিব্ৰুগড় সদৰ থানাৰ সন্মুখত আচ্ছা আৰু শিশু কল্যাণ সমিতিৰ উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে লাহোৱালৰ পৰা ডাক্তৰ সিদ্ধি প্ৰসাদ দেউৰীৰ পুত্ৰ আৰু বন্ধু গ্ৰেপ্তাৰ কৰি ডিব্ৰুগড়লৈ অনাৰ পিছতে পৰিস্থিতি আৰু অধিক উত্তপ্ত হৈ পৰে ঘটনাৰ পাঁচদিন উকলি যোৱাৰ পিছত মূল অভিযুক্ত দম্পতীক গ্ৰেপ্তাৰ কৰিব নোৱাৰাত আৰক্ষীৰ বিৰুদ্ধে গৰজি উঠিছে প্ৰতিবাদকাৰীসকল শীঘ্ৰে ঘটনাৰ মূল অভিযুক্ত ডাক্তৰ সিদ্ধি প্ৰসাদ দেউৰী আৰু অধ্যক্ষা ডক্টৰ মিতালী কোঁৱৰ দেউৰীক শীঘ্ৰে গ্ৰেপ্তাৰ কৰি দৃষ্টান্তমূলক শাস্তিৰ দাবী জনাইছে প্ৰতিবাদকাৰীসকল পাঁচদিন ধৰি পুলিচে একো আজিলৈকে একো এটা তেওঁলোকক গ্ৰেপ্তাৰ কৰিব পৰা নাই সেই গতিকে আমি অসম পুলিচক ধিক্কাৰ দিছোঁ তেওঁলোকৰ একো আজিলৈকে কাম একো নকৰে আগতে এটা কেছ একদম ছেম কেছ পগলা এজনক এক্সিডেণ্ট কৰিলে চাউলখোৱাত কেছটো লগে লগে খবৰ দিলোঁ এক্সিডেণ্ট কৰিলে বুলি তেওঁলোকক আজি ক'বলৈ বাধ্য হৈ গৈছোঁ তেওঁলোকক খবৰ দিলোঁ তেওঁলোকে চাই পেলাই আমি ৰৈ আছোঁ গম নাপায় ৰৈ আছোঁ তেওঁলোকে উঠাই নানিলে নানাত পিছদিনাৰ লগে লগে তেওঁ ভুকাই থাকিলে তেতিয়াহ'লে এই কেছটো আজি পাঁচদিন হ'ল পাঁচদিনত আজিলৈকে এতিয়ালৈকে এজনকো গ্ৰেপ্তাৰ কৰিব পৰা নাই কেনেকুৱা এইটো কথা ইমান ইমান পুলিচৰ কিহৰ অৱহেলা তেওঁলোকৰ অৱহেলাৰ কাৰণে আজি বহুত শিশু নিৰ্যাতন চলিছে
মহিলা নির্যাতন চলিছে আজি সবানন্দ সোণালের বাসগৃহত ইমান ডাঙর একটা দুর্ঘটনা ঘটি গেছে তথাপিও এটেম্প মার্ডার তথাপি আজিলেকে পাঁচ দিন হল কিয় ধরব পড়া নাই পাঁচ দিন উকলি যাওয়ার পিছত কিয় পুলিশে মানে অবহেলা করেছে এজন শিশু গরিব ঘরের শিশু হয় বলে মানে কেসট গাব দিয়ার চেষ্টা করেছে গতি এই তলে তলে বুঝাবুঝি নচলিব শিশুর অপরাধীর নির্যাতনকারীর শাস্তি হবই লাগিব আর ছাত্র সন্থায় আমি যা দাবি উত্থাপন করেছো এই দাবিবিল পূরণ নোহালেকে কিন্তু তীব্রতর আন্দোলন চলি ডিগবৈ বগাপানীত বনরিয়া হাতির মৃতদেহ উদ্ধার 38 নং রাষ্ট্রীয় ঘাইপথর কাহত হাতির পোয়ালিটর মৃতদেহ উদ্ধার হওয়ার ঘটনায় তীব্র চাঞ্চল্যর সৃষ্টি করেছে ছবছরীয় হাতি পোয়ালিটর মৃত্যুর কারণ জানিপরা হওয়া নাই যদিও হাতিটর নাকরপ্র তেজ ওলাই থাকা রহস্যর সৃষ্টি হয়েছে ঘটনাস্থলীত বহু পলমক বন বিভাগের লোক উপস্থিত হওয়ার লোক এক উত্তেজনাপূর্ণ পরিস্থিতির সৃষ্টি হয় এশিয়া মহাদেশের ভিতর সর্ববৃহৎ হাতি করিডর রূপে খ্যাত বগাপানী হাতি করিডর জাক জাক হাতি অহা যা করে থাকার পাছতো বন বিভাগে করিডরটি সুরক্ষা প্রদানত চরমভাবে ব্যর্থ হয়েছে বলে প্রকৃতিপ্রেমী সংগঠনসমূহে সদরি করে উল্লেখযোগ্য যে ইয়ার পূর্বেও রেলর খুন্দাত সাতটাক হাতির মৃত্যু হওয়ার পিছত পৃথকে পৃথকে কেবাটাও হাতিয়ে মৃত্যু খাবতি লোবলগা হয়েছে বন্যপ্রাণী সুরক্ষা আর সংরক্ষণের ব্যবস্থা করবলে প্রকৃতিপ্রেমী আর সচেতন মহলে দাবি জানিয়েছে এলিফেন্ট করিডোর আছে কিন্তু ইয়াত হাতি উলাই থাকে আগতো হেৰি দি ট্রেনে কেবাটাও হাতি মাৰিছে তথাপি ইয়াত ফরেস্ট ডিপার্টমেন্টে একো পদক্ষেপ লোৱা নাই হাতি মৰি আছে ট্রেনে খুন্দা মাৰিছে আজি এই হাতিটো মৰি আছে এইটো গাড়িয়ে খুন্দা মাৰিছে না ট্রেনে খুন্দা মাৰিছে না ওচৰতে ইলেক্ট্রিক পোস্ট আছে কিয়েৰে মৰিছে আমি একো ধৰিব পৰা নাই এতিয়া পোস্টমর্টম হ'ব পোস্টমর্টম হোৱাৰ পিছত কি রিপোর্ট আহে এইটো জানিবলৈ ইচ্ছুক আমি সেইটো হেৰি হয় কিন্তু যেটো দেখিছো মানে ফরেস্ট ডিপার্টমেন্টে ইয়ার কমপ্লিট একটা হেৰি আছে তিন দিন মান আগত শুনব মতে ইয়াত ঘর ভাঙিছে এই ওসরতে এই একু হেৰি করা নাই হাতি ওলালে আহি রক্ষিব লাগে সাব লাগে কত কি হেৰি হয় তাদের একু এটা মাতে না মাতে পাঠশালাত করোনার নীতি নির্দেশনা উলঙ্ঘা স্টেট ব্যাংকের তিনজন কর্মচারী করোনাত আক্রান্ত হয়েছে সাময়িকভাবে বন্ধ পাঠশালা স্টেট ব্যাংকের কার্যালয় মুখত মাস্ক নলগাওয়া হয় তারপরে কোনো ধরনের সামাজিক দূরত্ব নামানি বজারে বজারে ভিড় করেছে সেই একাংশ সচেতন লোকে পাঠশালার দৃশ্য দেখাইছো পাঠশালাত এতিয়া কোনো ধরনের সামাজিক দূরত্ব নাই এনে ধরনে সকলে মুক্তিভাবে বহি বা মুক্তিভাবে ঘুরি ফুরা দেখবলে পাওয়া গেছে পাঠশালার SBI কার্যালয় ইতিমধ্যে বন্ধ করে দিয়া হয়েছে আনকি সামাজিক দূরত্ব নামানি বা কোভিড প্রোটোকল নামানি রাইজে এটা বজারত এনে ধরনের ঘুরি ফুরছে পাঠশালাত করোনা নীতি নির্দেশনা সম্পূর্ণরূপে উলঙ্ঘন করা হয়েছে আর SBI তিনগুলিক কর্মচারী যেহেতু কোভিড পজিটিভ গতি SBI শাখা বর্তমান বন্ধ করে দিয়া হয়েছে কর্মচারী আপনি গম পায় অলপতে দেখিছো যোৱা কালি পাঠশালা স্টেট ব্যাংকত আমার করোনা পজিটিভ পেশেন্ট পোৱা গৈছে সেই কারণে আমার স্টেট ব্যাংকত আহি পেলাই আমার যিখিনি গ্রাহক আছে তেওঁলোকে ঘুরি যাবলগীয়া হয়েছে গতি আমি বিভাগীয় কর্তৃপক্ষক আশা করছো যে তেওঁলোকে অতি সোনকালে স্যানিটাইজ করার ব্যবস্থা করক লগতে আর প্রয়োজন হলে বাহিরের পৰা কর্মচারী আনি হলেও খবর আরো আছে সময় বিরতি দলের দলপতি অতুল বরার গৃহ সমষ্টি স্বাস্থ্য বিভাগের পয়ালগা ছবি 23 বছর পূর্বে 1997 চনের গণ পরিষদ দলের কার্যকালতে নির্মাণ করে যাওয়া চিকিৎসালয় আজিও কার্যক্ষম নহল নুমলীগড়ের সমীপর কুরাবাহী নগয়া গাঁত বিগত 23 বছরে পরিত্যক্ত অবস্থাতে থাকিল এখন 30 বিছনাযুক্ত চিকিৎসালয় গৃহ বর্তমান ভূত বাংলোর পরিণত হয়েছে এই চিকিৎসালয় যার বাবে বছর বছর ধরে বৃহত্তর অঞ্চলটির রাইজ চিকিৎসার বঞ্চিত হয়ে আছে কিন্তু কোনো কাণহার নাই রাজ্যের বিয়াগুম স্বাস্থ্য বিভাগের মই বর্তমান উপস্থিত আছো নুমলীগড় কাষরিয়া কুড়াবাহী নগয়া অঞ্চলত আর নগয়া অঞ্চলত আজি 20 বছর পূর্বে গণপরিষদ সরকারের শাসনকালতে নির্মাণ করেছিল এখন চিকিৎসালয় কিন্তু চিকিৎসালয় বর্তমান পর্যন্ত সম্পূর্ণ হয়ে নুঠিল মই ক্যামেরা পার্সনক দেখাবলে অনুরোধ করি এই বৃহত্তর কুড়াবাহী অঞ্চলটির নির্মাণ হয়েছিল এইখান চিকিৎসালয় গৃহসমূহ নির্মাণ হয়েছিল কিন্তু সেই গৃহসমূহ আজি 20 বছর ধরে পরিত্যক্ত অবস্থাতে পড়ে আছে ইয়াত চিকিৎসালয় সম্পূর্ণ হয়ে নুঠিল যার বাবে এই বৃহত্তর কুড়াবাহী অঞ্চলের লোকসকলে দীর্ঘদিনে চিকিৎসার ক্ষেত্রে জমর যন্ত্রণা ভোগ করে আসবলগা হয়েছে প্রায় 20-30 কিলোমিটার
বাটকুড়ি বাই বোকাঘাটলৈ চিকিৎসাৰ বাবে যাবলগীয়া হৈছে। কিন্তু এইখন চিকিৎসালয় বৰ্তমান পৰ্যন্ত সম্পূৰ্ণ হৈ নুঠিল। মোৰ লগত এই মুহূৰ্তত ইয়াৰ বহুকেইজন লোক আছে, মই পোনে পোনে জানিব বিচাৰিম। দাদা, কিমান বছৰ পূৰ্বে এইখন নিৰ্মাণ হৈছিল? এইখন 97 চনতে হৈছিলে। আৰু ৰাইজে আমি 10 বিঘা মাটিৰ হস্পিটেলৰ নামত দান কৰা হৈছে, লিখি দিয়া হৈছে। সেই সময়ৰ চৰকাৰ আছিলে AJP চৰকাৰ, আৰু AJP চৰকাৰ দিনত প্ৰফুল্লমন্ত মুখ্যমন্ত্ৰী আছিল। সেই সময়তে এই 3টা ঘৰ মানে বনালে, আধৰুৱা হৈ থাকিল। আজি পৰ্যন্ত কৈ এই ঘৰকেইটা এনেকৈ পৰি আছে, আৰু আজিলৈকে ধৰি লওক চৰকাৰী কোনো বিভাগেই ইয়াক মানে আগবঢ়াই নিয়াত আগভাগ লোৱা নাই। ৰাইজে আমি বহুত আবেদন নিবেদন কৰা হৈছে, গতিকে এতিয়া বৰ্তমানৰ বিধায়ক যিজন আছে সেইজনৰ দিনতে আমি হ'ব বুলি ভাবিছিলোঁ, বৰ্তমানলৈকে হৈ উঠা নাই। আৰু আমি ৰাইজ হিচাপে এটা কথাই চৰকাৰক দাবী জনাব বিচাৰোঁ, আমাৰ হস্পিটেলখন তেখেতলোকে বনাই দিব বুলি ভাবোঁ, আৰু বনাই দিয়ক। আৰু ইয়াত ভাল পাইছিলে যে হস্পিটেলখন হ'লে ভাল হ'ব, ইয়াত দূৰলৈ যাব নালাগে, জেগাকণ উন্নত হ'ব, কিন্তু সেইটো নহ'ল। এতিয়া উন্নতি ঠাইত আমাৰ অধুন্নতি হৈছে, ৰাইজৰ ইয়াত ক্ষতি হৈছে। গতিকে আমি ভাবোঁ বৰ্তমান চৰকাৰখনে বহুত কাম কৰিছে, আজি এই হস্পিটেলখনৰ সম্পৰ্কটো অকণমান চা চিন্তা কৰি আবেদন নিবেদনটো পুনৰ আকৌ কৰিছোঁ আমি। আগতেও এনেকৈ ধৰক আমাৰ পৰা সাক্ষাৎকাৰ নিছিলেহি, তেনেকৈ সেই সাক্ষাৎকাৰতো কথাখিনি কৈছিল। হয়, নিশ্চয়কৈ এতিয়া এনেদৰে এই সমগ্ৰ পুৰাবাহী অঞ্চলৰ যিখন 20 বছৰ পূৰ্বে নিৰ্মাণ হৈছিল এখন চিকিৎসালয়, সেই চিকিৎসালয়খনৰ যিসমূহ গৃহ আছে সেই গৃহসমূহ এতিয়া পৰিত্যক্ত অৱস্থাত আছে, জহিক হৈ গৈছে। ইয়াৰ স্থানীয় লোকসকলৰ এটাই দাবী, অতি শীঘ্ৰে চৰকাৰ প্ৰশাসনে এই চিকিৎসালয়খন নিৰ্মাণ কৰক। চিৰাঙৰ ভাৰত ভূটান সীমান্তৱৰ্তী বিষ্ণুপুৰত ঢলানৈ খহনীয়া, ঝাৰ বিজপানী, চিকাঝাৰ, ঢলা আদি কেইবাখনো গাঁৱত নৈখনে খহনীয়াৰ সৃষ্টি কৰি ৰাইজক আতংকিত কৰি তুলিছে। বৰ্তমানলৈ খহনীয়া প্ৰতিৰোধৰ বাবে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ ফলত শংকিত হৈ পৰিছে ৰাইজ। চুবুৰীয়া ৰাষ্ট্ৰ ভূটানৰ পৰা নামি অহা ঢলে অঞ্চলটো তাণ্ডৱ সৃষ্টি কৰি অহাৰ ফলত বহুকেইটা পৰিয়াল গৃহহীন হ'বলগীয়া হৈছে। লগতে পকী পথ, দলং আদি খহাই নিয়াৰ ফলত যাতায়াতৰ ক্ষেত্ৰতো সমস্যাৰ সৃষ্টি হৈছে। নৈখনৰ খহনীয়াই অঞ্চলটোত ত্ৰাসৰ সৃষ্টি কৰি অহাৰ পিছতো চৰকাৰ প্ৰশাসনে কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা নাই। আনকি স্থানীয় বিধায়ক কমল সিং নাৰ্জাৰীও কুম্ভকৰণ নিদ্ৰাত মগ্ন হৈ থকাত ক্ষোভিত হৈ পৰিছে স্থানীয় ৰাইজ। সমাগত BTC নিৰ্বাচনৰ প্ৰাক্ষণত BPFকে ধৰি ৰাজনৈতিক দলসমূহে অঞ্চলটোৰ খহনীয়া প্ৰতিৰোধ আৰু দলং নিৰ্মাণৰ প্ৰতিশ্ৰুতিৰে ভোট আদায় কৰাৰ চেষ্টা অব্যাহত ৰাখিলেও ৰাইজক আশ্বস্ত কৰিবলৈ সক্ষম হোৱা নাই। এনে ক্ষেত্ৰত স্থানীয় লোকসকলে শীঘ্ৰে খহনীয়া প্ৰতিৰোধ আৰু দলং নিৰ্মাণৰ কাম আৰম্ভ কৰাৰ বাবে দাবী উত্থাপন কৰিছে। উপানন্দ শৰ্মাৰ প্ৰতিবেদন আগবঢ়াইছো। চিৰাং জিলাৰ ভাৰত ভূটান সীমান্তৰ বিষ্ণুপুৰ ঝাৰ বিজপানীত ঢলা নদীৰ খহনীয়া অব্যাহত আছে, আৰু বিগত কেইবাবছৰ ধৰি এই খহনীয়া অব্যাহত থকাৰ পিছত অঞ্চলটোৰ ৰাইজ আতংকিত হৈ পৰা পৰিলক্ষিত হৈছে। মই প্ৰথমতে এই এটা বক্স কালভাৰ্ট দেখুৱাই ল'ব বিচাৰিছোঁ। আৰু নৈখনত এইদৰে বিগত সময়ত এইদৰে বাৰনী পানীয়ে, ভূটানৰ পৰা নামি অহা বাৰনী পানীয়ে এই কালভাৰটো উটুৱাই নিছে, আৰু যাৰ কাৰণে অঞ্চলবাসীয়ে যাতায়াতৰ ক্ষেত্ৰতো সমস্যাৰ সন্মুখীন হৈছে। আৰু ইয়াৰ লগতে এই অঞ্চলটো দেখুৱাবলৈ বিচাৰিছোঁ, এইটো খহনীয়াগ্ৰস্ত এটা অঞ্চল, আৰু ইয়াতে কেইবাটাও পৰিয়ালে বসবাস কৰিছিলে, কিন্তু খহনীয়া কোনো প্ৰতিৰোধ ব্যৱস্থা এই সময়ছোৱাত নহ'ল, আৰু যাৰ কাৰণে তেওঁলোকৰ ইয়াৰ পৰা বিস্থাপিত হ'ব লগা হ'ল। ঘৰ দুৱাৰ সকলো তেওঁলোকৰ নৈখনত যাবলগীয়া হ'ল। কি ধৰণৰ আপোনালোকৰ সমস্যা হৈছে খহনীয়াৰ কাৰণে? খহনীয়াটো আজি মোটামুটি ধৰক 5 বছৰমানৰ পৰা হৈছে। আজি এই 5 বছৰত চৰকাৰে কোনো ধৰণৰ মানে খহনীয়া প্ৰতিৰোধ কৰাৰ কাৰণে কোনো ধৰণৰ ব্যৱস্থা কৰিব পৰা নাই, বা দলংখন মেৰামতি কৰাৰ কাৰণেও আজিলৈকে তেনেকুৱা সু কাৰ্যপন্থা হাতত লোৱা দেখা পোৱা নাই। আৰু এই যিসমূহ পৰিয়াল ইয়াৰ পৰা বিস্থাপিত হ'ল খহনীয়া কবলৈ তোলে, তেওঁলোক ক'ত যায়? তেওঁলোক মানে হয়তো কিছুমানে অলপ মানে বেলেগ ফালে অলপ আশ্ৰয় লৈছে, মানে কিছুমানক হয়তো অলপ ক'ৰবাত ধৰক 1-1.5 বিঘামান মাটি কিনি সিহঁতে অলপ বেলেগ মানে বেলেগকৈ থকা আৰম্ভ কৰিছে, আৰু হয়তো আমি কিছুদিন পিছত হয়তো আমিও ইয়াৰ পৰা গুচি যাব লাগিব, তেনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হৈছে। চৰকাৰ প্ৰশাসনক খহনীয়া আবেদন নিবেদন কৰিছিল? আবেদন নিবেদনটো আজি মোটামুটি 5 বছৰমানৰ পৰা কৰা হৈ আছে। আমাৰ চিৰাঙৰ DC মাননীয় DC মহোদয়, তাৰপিছত আপোনাৰ আমাৰ বিজনীৰ সন্মানীয় বিধায়ক কমল সিং নাৰ্জাৰী, তেখেতেও এই বিষয়ে বহুত অৱগত, কিন্তু আজিলৈকে তেখেতে মানে কোনো ভাল সুব্যৱস্থা গ্ৰহণ কৰা নাই। নিৰ্বাচন আহিছে, গতিকে আপোনালোকে
কি আশা করে বা তেওঁলোকৰ পরিস্থিতি কি এতিয়া? এতিয়াতো মানে করে দিম বলে কই আছে, আমি কিছুদিনের ভিতরতে আমি দলঙ্গর কাম আরম্ভ করিম বলে কই আছে আজি, কিন্তু এতিয়াতো আমি তেওঁলোকে করব বলে আমার এটা বিশ্বাস হওয়া নাই, করব না নাই, নাইতো এটা মানে এটা ইলেকশনের এটা টপ হবও পারে মানে আমার সন্দেহ হয়ে আছে। নির্বাচনের পাঠখন নির্বাচন বিটিসি নির্বাচন আইছে, এনে সময়তে তেওঁলোকৰ প্রতিশ্রুতি বন্যা বইছে, কিন্তু রাইজ আজিও শঙ্কিত যে তেওঁলোকৰ সেই প্রতিশ্রুতি পূরণ হবনে নাই, কিন্তু স্থানীয় রাইজে দাবি করেছে যে তেওঁলোকৰ যে মাটিভিত্তিক যে সুরক্ষার প্রশ্ন আহি পড়েছে এই খহনীয়ার কারণে, এই খহনীয়া স্থায়ীভাবে সমাধানের ব্যবস্থা গ্রহণ করব লাগে, আর ইয়ার পৰা যাতায়াতের ক্ষেত্রে যে বাট পথ ছিঙি আজি যাতায়াতের ক্ষেত্রে সমস্যার সৃষ্টি করেছে, সেই যাতায়াতের সুব্যবস্থা করার কারণে সরকারক দাবি উত্থাপন করেছে। গুৱাহাটী বিশ্ববিদ্যালয়ৰ শিক্ষাৰ্থীৰ প্ৰতিবাদ। বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ প্ৰতাপ জ্যোতি সন্দিকৈৰ কাৰ্যালয়ৰ সন্মুখত বি এডৰ চূড়ান্ত বৰ্ষৰ শিক্ষাৰ্থীসকলে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে। পৰীক্ষাসমূহ শীঘ্ৰে অনুষ্ঠিত কৰি 30 ছেপ্টেম্বৰৰ ভিতৰত ফলাফল ঘোষণা কৰাৰ দাবীৰে ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে শিক্ষাৰ্থীসকলে। গুৱাহাটী বিশ্ববিদ্যালয়ৰ হেমাহিৰ বাবে চাকৰি আবেদন জনোৱাৰ পৰা বঞ্চিত হোৱাৰ অভিযোগ প্ৰতিবাদী শিক্ষাৰ্থীসকলৰ। গুৱাহাটী বিশ্ববিদ্যালয় কৰ্তৃপক্ষই 15 ছেপ্টেম্বৰত পৰীক্ষা অনুষ্ঠিত কৰাৰ এক জাননী জাৰি কৰিছে, যদিও পৰীক্ষাৰ কোনো সময়সূচী প্ৰকাশ নকৰে। ক্ষুব্ধ হৈ পৰে শিক্ষাৰ্থীসকল। পৰীক্ষা অনুষ্ঠিত সন্দৰ্ভত কৰ্তৃপক্ষৰ ফালৰ পৰা কোনো আশাব্যঞ্জক খবৰ লাভ নকৰাত এনেদৰেই এতিয়া প্ৰতিবাদত নামিছে শিক্ষাৰ্থীসকল। যিয়ে যিখিনি কৰিছে সেইখিনি আমাৰ প্ৰাপ্যৰ পৰা আমাক বঞ্চিত কৰিছে, সেইটোৱে আমাৰ মূল লক্ষ্য। গতিকে আমি এনেও আমাক ৰিজাল্ট দিব লাগে বুলি কোৱা নাই, যে আমাক এনেই ঘৰতে বহি বহি আমাক ৰিজাল্ট দিব নালাগে, পৰীক্ষা পাতক। আৰু এই পৰীক্ষা পাতক কথাটো আজি নহয়, আজি যোৱা এমাহ ধৰি পেলাই আমি কৈ আছোঁ, কিন্তু তেওঁলোকে কোনো ধৰণৰ গুৰুত্ব দিয়া নাইকিয়া। আজি অসমৰ বিভিন্ন ধৰণৰ জেগাৰ পৰা, অত মাজুলী, লখিমপুৰ, বিশ্বনাথ চাৰিআলি, এইফালে আপোনাৰ বহুত দূৰৰ দূৰৰ পৰা ল'ৰা ছোৱালী আহিছে কিহৰ কাৰণে, একমাত্ৰ নিজৰ প্ৰাপ্যখিনি বিচাৰি পেলাই। গতিকে আমাৰ ইয়াত এটাই উদ্দেশ্য যাতে পৰীক্ষা পাতক, আৰু এইটো নহয় যে লিখিত পৰীক্ষা পাতিব নোৱাৰে কাৰণ কৰোণা মহামাৰীৰ কাৰণে। কৰোণা মহামাৰীৰ কাৰণে লিখিত পৰীক্ষা পাতিব নোৱাৰে মানিছোঁ, কিন্তু বাকীবিলাক পৰীক্ষাটো সমান্তৰালভাৱে পাতি আছে। সিদিনাখনৰ পৰা, যোৱা পৰহিৰ পৰা জে ডাবল ইৰ এক্সাম হৈছে, গতিকে বাকী কটন ইউনিভাৰ্চিটিয়ে পৰীক্ষা পাতিছে, ঠিক তেনেদৰে আমাকো ইউনিভাৰ্চিটিয়ে আমাক পৰীক্ষাটো পাতি সুবিধা দিয়ক। আৰু হয় লিখিত পৰীক্ষা পাতিব নোৱাৰে, ঠিক আছে, অনলাইন পাতিব নোৱাৰে, জিঅ'ৰ সেইটো প্ৰব্লেম, আমাৰ প্ৰব্লেম নহয়, জিঅ'ৰ প্ৰব্লেম অনলাইন পাতিব নোৱাৰে। দেন এছাইনমেণ্ট বেছ এক্সাম পাতক, আৰু এছাইনমেণ্ট বেছ এক্সামটো আমাৰ নিজৰ মত নহয়, এইটো ইউ জি চিৰ গাইডলাইনত আছে, সুপ্ৰিম কোৰ্টে অৰ্ডাৰ দিছে যে এনেকৈও পাৰি। গতিকে সুপ্ৰিম কোৰ্টে আমাৰ ইউনিভাৰ্চিটি এইখিনি অধিকাৰ দিছে যে আমি তেনেকৈ পাতিব পাৰি এক্সাম, গতিকে তেনেকৈ পাতি আমাক ৰিজাল্ট দিয়ক। 30 ছেপ্টেম্বৰৰ আগত আমাক ৰিজাল্ট লাগে। ৰিয়াৰ সৈতে বাতৰি প্ৰাপ্তি আইলিছ, নমস্কাৰ। সূৰ্য চিমেণ্ট ব্যৱহাৰ কৰিলে ঘৰ 50% অধিক মজবুত হয়, আপোনাৰ ঘৰ অটুট হলে হ'ব অটুট অসম। সূৰ্য চিমেণ্ট, অটুট ঘৰ, অটুট অসম।